নিউজ 18 অসম নর্থ ইষ্টৰ সাইকেল নহয় টিলিঙা অনুষ্ঠানলৈ সকলোকে স্বাগতম জনাইছো। আহি আছে 2024ৰ নির্বাচন, কিন্তু কেনেদৰে সাজু হৈছে ভোটাৰসকল, বিগত সময়ছোৱাত কি পালে সর্বসাধারণ জনতায়, এই সকলো কথা সামৰি মনৰ কথা পাতিম আমি টিংখাং সমষ্টিবাসী ৰাইজৰ হৈতে। আহক আমি যাত্ৰা আৰম্ভ কৰোঁ। টিংখাং সমষ্টিৰ বৰহুলা গাঁৱৰ মহিলাসকলেনো কি কয় জানিবলৈ আমি চেষ্টা কৰিম। কি ক'ব, 2024ৰ নিৰ্বাচন আহি আছে, কেনেধৰণে কি নিৰ্বাচনৰ আগে আগে যাতে আমাৰ আলি পদূলি অন্য সা সুবিধাবোৰ বাৰু আমি তেনেকৈ কি ক'ম আৰু লেট্ৰিন বা হেৰি পাইছোঁ, এনেকৈ গেছ তেনেকৈ পাইছোঁ, অন্যভাগে এনেকৈ ঘৰো মোৰ হেৰিয়ত ৱালৰ লিষ্টত পঞ্চায়তৰ হেৰিয়ত আছিলে, অফিচৰ ৱালত মাৰি থৈছিলে, তেনে ঘৰো বা নাই পোৱা, ঘৰো বা কোৱা নোপোৱা, মই কথা হেৰি নাই কোৱা। আৰু এগৰাকী মহিলা আছে আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, সা সুবিধা কিবা চৰকাৰী সা সুবিধা বিগত সময়ছোৱাত পাইছে? চৰকাৰে একো সুবিধা পোৱা নাই, লেট্ৰিনো পোৱা নাই, গেছো পোৱা নাই, গতিকে লৈ চৰকাৰে লেট্ৰিন আৰু লেট্ৰিন বাৰম্বাৰ মই গেছ আৰু লেট্ৰিন দিব বুলিয়ে ভাবিছিলোঁ, কিন্তু নিদিলে, গেছটো অনবৰত কৰি থকা হৈছে, কৰি থকা গতিকে আজিলৈকে এটা লেট্ৰিন দিয়া নাই আৰু গেছো এটাও দিয়া নাই। এইবাৰ আমি আহি উপস্থিত হৈছোহি টিংখাং সমষ্টিৰ অন্তৰ্গত পানধোৱা গাঁৱত, আৰু পানধোৱা গাঁৱৰ ৰাইজেনো কি কয় আমি জানিবলৈ চেষ্টা কৰিম। আপোনাৰ ওচৰলৈ আহিছোঁ, 2024ৰ নিৰ্বাচন আহি আছে, কেনেধৰণে বা কেনেকৈ ৰাইজে কেনেকৈ কি ভাবিছে? এনেকৈ কি ক'ম, আমাৰ যিটো বৰহুলা আৰু পানধোৱা যিটো সংযোগী পথ, আজিলৈকে এতিয়ালৈকে একো হোৱা নাই, আৰু ৰাস্তাটো দেখিলে গম পায় চাগে কিমান কষ্ট হয় মানুহবিলাকৰ, আৰু এইটো সোনকালে ভাল হোৱাটো বিচাৰোঁ। কিমান চৰকাৰৰ এই কাম কাজক লৈ কিমান সন্তুষ্ট? আচলতে কি ক'ম আৰু, যিবিলাক আমাৰ এতিয়াও আমাৰ গাঁৱত বহুত নিবনুৱাৰ কিছুমান সমস্যা আছে, সেইবিলাক লৈ কিছুমান ভালকৈ এতিয়া যিবিলাক আঁচনি নতুনকৈ উলিয়াইছে, সেইবিলাক যদি সঁচাকেই যদি নিবনুৱাবিলাকে পায় নিশ্চয় ভাল লাগিব, আৰু আমিও ভাবোঁ আমিও এটা এটা নিবনুৱাই হয়, আমি কিবা এটা যদি আমি এইবিলাকত যদি আমি সঁচাকেই আমি জড়িত হ'ব পাৰোঁ বা লগতে পাওঁ সুবিধাবিলাক, তেতিয়া নিশ্চয় ভাল লাগিব। সেইটোৱে ক'ম আৰু। আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব বিচাৰিব, কিমান সন্তুষ্ট চৰকাৰৰ কাম কাজ? সেইটোৱে আৰু, ৰাস্তা আৰু মানে কি হ'ল বিশেষকৈ লাগে, আমাৰ মুখ্য সমস্যাটো ৰাস্তা, ৰাস্তা একেবাৰে উন্নয়ন নাই হোৱা বুলি ক'লেও মিছা কোৱা হ'ব, আৰু উন্নয়ন বহুত হৈছে বুলি ক'লেও ভুলকৈ কোৱা হ'ব, কাৰণ মই মোৰ দৃষ্টিত 60 তাৰমানে উন্নয়ন হৈছে 40 আৰু 60 হোৱা নাই, মই সেইটো দৃষ্টিত ক'ব বিচাৰোঁ। যোন চৰকাৰে নাহক, যোনে ভাল কাম কৰিব আমি সদায় তেখেতক ছাপোৰ্ট দিবই লাগিব। এতিয়া উন্নয়নৰ ক্ষেত্ৰত যদি মই কওঁ, আমাৰ গাঁৱত সৰু সুৰা চৰকাৰী আঁচনিয়ে ঢুকি পাইছে, কিন্তু প্ৰধান সমস্যা হ'ল যিহেতু মই এজন কৃষক, আমাক প্ৰথম যাতায়াতৰ সুবিধা লাগে, যাতায়াতৰ সুবিধাটো যদি ঠিক হয় বাকীখিনি আমি নিজৰ অন্ন বস্ত্ৰ বাসস্থান এইখিনি আমি সকলোৱে জানো, এই বস্তুকেইটা আমি গোটাই ল'ব পাৰোঁ, কিন্তু প্ৰধান যাতায়াতৰ সমস্যাটো যদি যি চৰকাৰে নাহক, যোনে ভাল কাম কৰিব আমি সদায় ছাপোৰ্ট কৰিম, আমাক সদায় উন্নয়নমুখী লাগে। হয়, আমি এইবাৰ কথা পাতিম টিংখাং সমষ্টিৰ নাচনি গাঁও পঞ্চায়তৰ অন্তৰ্গত ইকৰাণী গাঁওবাসীৰ সৈতে, আৰু মোৰ ওচৰতে আছে এগৰাকী মহিলা, বাইদেউ আপোনাক স্বাগতম জনাইছোঁ। নিৰ্বাচনো আহি আছে 2024ৰ, কেনেধৰণে ৰাইজে কিবা প্ৰস্তুতি চলাইছেনে গাঁওখনত? প্ৰস্তুতি মানে তেনেকৈ একো এতিয়ালৈকে হোৱা নাই। ৰামেশ্বৰ তেলী বিগত সময়ছোৱাত আহিছে নাই ইয়ালৈ? ৰামেশ্বৰ তেলী কিন্তু তেওঁ যেতিয়া সাংসদ হোৱাৰ আগে এবাৰ এনেই গাড়ীয়েদি অহা যোৱা কৰা দেখিলোঁহে, কিন্তু আমাৰ ইয়াত তেনেকৈ আমাক পদাপন আমাক তেনেকৈ কৰা নাই, বা কোনো ৰাইজৰ কথা বতৰা তেনেকৈ লোৱা নাই, কোনো ৰাইজে তেওঁ মুখো দেখা নাই। চৰকাৰী যিবোৰ আঁচনি পি এম বা লেট্ৰিন বা শৌচাগাৰ এনেকুৱা ধৰণৰ আঁচনি আছে, হয় হয় হয়, সেইবিলাক আমাৰ ৰাইজে যিবিলাকে পাব লাগে, দৰিদ্ৰ সীমাৰেখা তলৰ মানুহে, এইখিনি প্ৰায় মানুহে পাইছে, দেখিছোঁ আই ৱাই ঘৰো তেনেকৈ পাইছে আৰু বনাইছে, লেট্ৰিনো তেনেকৈ পাইছে, মানুহবিলাকে সেইখিনিৰ পৰা বাৰু নিৰাময় হৈছে।